আপনার দৌড়ার কারণে যদি পড়া নাই, কোনো দৌড়িব পড়া নাই বা দৌড়া নাই, তো আজির পৰা ষ্টাৰ্ট কৰক। চাওক, মই এতিয়া বৰমা কলেজৰ আছোঁ, তো মই এতিয়া ভিতৰত যাম অলপ ব্যায়াম কৰিবৰ কাৰণে। 5 কিলোমিটাৰ দৌৰি আহিলোঁ, তো সদায় 5 কিলোমিটাৰে দৌৰাৰ কাৰণে ভাল আৰু দৌৰিব লাগে 5 কিলোমিটাৰ, পাৰিলে কম নালাগে, 5 কিলোমিটাৰ হ'লে তেতিয়া কথা নাই, তো আৰু পাৰিলে খালী ভৰি দৌৰিব লাগে। কিন্তু আমাৰ ইয়াত ক'ত দৌৰিব পাৰিব, যিহে চৰকাৰে ৰাস্তা দিছে, ভৰিও যাব চিঙি, মানুহো যাম চিঙি। তো আপোনালোকক কওঁ, 5 কিলোমিটাৰ ডেইলি দৌৰক, লগতে ব্যায়াম কৰক। তো আহক, আমি এতিয়া হেৰিত যাম, ফিল্ডত যাম, বৰমা ফিল্ডত, বৰমা কলেজৰ ফিল্ডত। তো ফিল্ডখন কেনেকুৱা হৈ আছে বা বৰষুণত দি আছে, বৰষুণৰ মাজতে মই দৌৰিলোঁ, বৰষুণ এতিয়াও অলপ চলপকৈ আহি আছে, কিন্তু বৰ্তমান কমিছে, বৰ্তমান নাই, কিন্তু বৰষুণ দিছিলে, চুলি ভিজি গৈছে মোৰ। তো বৰমা কলেজখন ভিতৰত যাব নোৱাৰিম দেখুৱাৰ কাৰণে, বেলেগ এদিন দেখাম, যেতিয়া আপোনালোকৰ বেছি মৰম পাম, তো আপুনি তেতিয়া আৰু উৎসাহ বাঢ়িব, তাৰপিছত তেতিয়া দেখুৱাৰ কাৰণে চেষ্টা কৰিম আৰু চব বস্তুৱে দেখুৱাম। মৰমটো আগতে, মৰমটো বহুত প্ৰয়োজন, তো আপোনালোকে মৰম কৰিব, ছাবস্ক্ৰাইব কৰি মৰম কৰিব, লাইক কমেণ্ট শ্বেয়াৰ। ফিল্ড এইখনেই বিৰাট ডাঙৰ ডাঙৰ মানে এৰিয়া এটা, কেতিয়াবা আৰ্মিৰ হেলিকপ্টাৰ পৰে, হেলিকপ্টাৰ আহিলে, হেলিকপ্টাৰ আহিলে মানে আৰ্মিয়ে আৰ্মিৰ কিবা কাম থাকিলে তেতিয়া হেলিকপ্টাৰ আহে ইয়াত। তো ইয়াত প্ৰেক্টিচ কৰিলে আৰু নে নালাগে প্ৰেক্টিচ কৰিবৰ কাৰণে, এইটো খেলিব পাৰে কিন্তু ৰাতি ৰাতিহে খেলি খেলে, যিখিনি মানুহ অলপ অফিচাৰ হান টাইপৰ, তো লোকেল মানুহ যাব পাৰে, এইটোও নহয় যে অফিচাৰে অকল খেলিব বেলেগে খেলিব নোৱাৰে, এইটো নহয়। তো যিজনৰ মানুহৰ অলপ ফিজিকেলি অলপমান ফিটনেছ হোৱাৰ অলপ মন আছে, তো সেইবিলাক মানুহে আহে, আহে বহুত মানুহ আহে। তো এতিয়া মই ব্যায়াম কৰিম, তো ইয়াত সকলোৱে কিজানি ভাবি আছে যে কলেজত গৈছে, কলেজত কৰোণা ভাইৰাছৰ পেচেণ্ট আছিল নহয়, তো ইয়াত কৰোণা ভাইৰাছৰ পেচেণ্ট নাই, ইয়াত হোম কোৱাৰেণ্টাইন থকাৰ নিচিনা ইয়াত ৰাখিছিলে, কোৱাৰেণ্টাইনত ৰাখিছিলে, তো এতিয়া নাই, ইয়াত পুৰা চাফা হৈ আছে, এতিয়া টেনশ্যন নাই। তো সেইকাৰণে ফিল্ডত আহিব পাৰিছোঁ, প্ৰথমতেতো অহাই নাছিলোঁ যেতিয়া প্ৰথম প্ৰথম আহিছিলে, তো মোটামুটি দুমাহমান আহিবই পৰা নাছিলোঁ, তো এতিয়া লাহে লাহে আহিছোঁ, এতিয়া কথা নাই। দি পেলাই ব্যায়াম কৰিলে ফিল্ডত নকৰোঁৱে, তো গেলাৰী আছে, গেলাৰীত বেছি ভাল হয়, তো নিয়ৰো পৰি থাকে ঠাণ্ডাৰ দিনত, ঠাণ্ডাৰ দিনত আহিলেও গেলাৰীতে কৰোঁ, তো এতিয়াও বৰষুণৰ মানে নিয়ৰৰ নিচিনা পৰি আছে, তো নোৱাৰি ভিজি যাব চব, তো ইয়াত বেছি ভাল হ'ব। তো আপোনালোকক ব্যায়াম কেইটামান মই কৈ দিছোঁ কি কি ব্যায়াম কৰিব লাগে, তো হয়তো বহুতে কৈয়ে থাকে এনেকুৱা ব্যায়াম কৰিব লাগে, তো আপোনালোকক যদি দৌৰিব যদি নেযায়ও বা দৌৰিব গ'লেতো বেছি ভাল হয়, তেতিয়া আপোনালোকে ঘৰত কৰিব পাৰিব, কিন্তু সেইটো কৰা বহুতে কষ্ট, মোৰ বিৰাতে উশাহ নিশাহ বন্ধ হৈ যাব পাৰে, বা বন্ধ হৈ যাব মানে অলপ শ্ল' হৈ যাব পাৰে, উশাহটো লাহে লাহে ল'ব পৰা কেপাচিটি হৈ যাব। তো মই কৈ দিছোঁ আপোনালোকক, সেইটো কৰি দিব পৰা নাই মানে, এতিয়া পাথৰ এটা আনিছোঁ, পাথৰটোৰে মোবাইলটো থ'ম, কাৰণ মোবাইল থোৱা জেগা ইয়াত নাই, তো মোবাইল থৈ পেলাইহে আপোনালোকক দেখুৱাম মই, ইয়াত মোবাইলটো থোৱা ঠাই নাই কাৰণে অলপ অসুবিধা হৈছে, তো আপোনালোকে নিজে ব্যায়াম কৰক, তো দেখুৱাৰ কাৰণে দিগদাৰ হৈছে, মই কেতিয়াবা দেখুৱাই দিম, যদি মইতো আহি থাকোঁৱে, তো কেতিয়াবা কিবা এডাল লৈ আহিম, লৈ আহি ইয়াত থৈ আপোনালোকক দেখুৱাই দিম। তো আপোনালোকে ব্যায়াম কৰক, ব্যায়াম কৰিলে ভাল হয়, মোৰ চাউণ্ডটো সৰু কৰি যাব পাৰে, তো বিৰাতে ভাগৰ লাগি আছে, মানে 5 কিলোমিটাৰ দৌৰি আহি অলপ ব্যায়াম কৰাৰ নিচিনাই কৰিছোঁ, মানে ৰামদেৱৰ কিছুমান এনেকৈ কৰকচোন, যদি হিম্মত আছে আপোনালোকৰ এনেকৈ লৈ যাওক, চাহটো লৈ যায়, উশাহটো লৈ যায়, জোৰে এৰি দিয়ক, মা কচম কৈছোঁ, বাপ বাপ দেখি যাব আপোনালোকে, কথা ওলাই যাব মুখেদি, মুখেদি ওলাব, গালেদি ওলাব, জয়দি ওলাব লাগে আছে, সহায়দি ওলাই যাব, ঘাম পূৰা বহি আছে, তো এনেকুৱা ব্যায়াম কৰক। এইটোৰে কোনে কোনে দৌৰি পাইছে, তো আপোনালোকে যদি স্পীড লাগে আপোনালোকক দেহাটোৰ মানে দেহা মানে আপোনাৰ শৰীৰে যাতে স্পীডত দৌৰিব পাৰে, তো এইটো পিছফালে বান্ধি ল'ব, এইডাল পিছফালে ইয়াত বান্ধি ল'ব, এইডাল পেটি পিছফালে বান্ধি লৈ দৌৰকচোন, মোটামুটি 10 পাকমান দৌৰিবচোন, আপোনালোকৰ যদি ফিল আছে তো আপোনালোকে গম পাই যাব কিমান স্পীডত যাব পাৰি। তো এনেকৈ 10 দিনমান দৌৰাৰ পিছত
কেতিয়াবা খালি গাই দৌড়কছো মানে কাপড় পিন্ধিব দিছো আপোনালোকক খালি গাই মানে আপোনালোকে ভাবিব আৰু কাপড় চাপড় পিন্ধিব নালাগে নেকি তো এটো পিছফালে বান্ধি দৌড়ক আপোনালোকক স্পীড পুৰা পাৰিব কোনে কোনে দৌড়িছে কবছো আমাৰ কিন্তু দৌৰি থাকে মই কিন্তু দৌৰা নাই কাৰণ মোৰ টাইমো নাই এইবিলাক তো ইয়াৰ আছে চিলিঙো আছে ইয়াত আমাৰ চিলিং বুলিয়ে কয় হে আমাৰ গাঁৱলীয়া ভাষাত মা কচম এতে দেখো ওলাই উঠব ভয় লাগে ওলাই বললি গতে ঔ পৰা দিম ঔ সেই ভালো পৰা দিম বাপেকে খাই দৌৰিছিলোঁ এতিয়া পানী পিয়াও লাগিছে লগতে আহিল ডেমো দেখুৱাইছে বৰষুণ যাক আহিলে এতিয়া দৌৰিবই লাগে নেকি ঘৰকো এতিয়া ব্যায়াম কৰিব আৰু টাইম নাই ঘৰত যাই যি ব্যায়াম কৰোঁ আৰু তো আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু লগতে মৰম দিব বেছি মৰম দিলে ভিডিঅ'বিলাক বনাই ভাল লাগে তো আৰু দূৰলৈ যাবৰ কাৰণে চেষ্টা কৰিম আৰু আপোনালোকে মৰম দিয়ক থেংক ইউ লগতে আপোনালোকক কৈছোঁ যে মৰম কৰাৰ কাৰণে ঘৰক আহিব নালাগে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি মৰম দিব পাৰে তো দিলে ভাল লাগে আৰু লগতে আৰু ভাল ভাল ভিডিঅ' আৰু ভাল ভাল ভিডিঅ' বনোৱাৰ কাৰণে চেষ্টা কৰিব পাৰিম আৰু লগতে ভিডিঅ'টো বহুত আছে তো আপোনালোকৰ মৰম লাগিব প্ৰথমতে তো আপোনালোকে মৰম দিব ধন্যবাদ।